नमस्कार पुनर्बार रीतार सहित मंदिर दर्शन नाम चेनेल स्वागत जानसो आशा करूँ आपल सकोरे भल बर्तमान मैं भल आज मैं अपना कलो नजा और मैं कू मठ मंदिर नाम भिडिओ ला ना হয়তো আপোনালোকে নাম বা মঠ মন্দির চাই চাই আমনি পাইছে। আপোনালোকক আমোদ দিবলৈ মই আজি আপোনালোকক আজি এটা খোৱাৰ ৰেচিপিকে দিওঁ। আজি আপোনালোকক লোকে খাব খাই পাইছেনে নাই নেজানো। মেথি শাকৰ পৰঠা বাৰু সকলোৱে খাইছেনে? যদিহে খাই পোৱা নাই তেতিয়াহ'লে আপোনালোকেও ঘৰত এনেকৈ বনাই খাবচোন, বৰ সোৱাদ, খাবলৈ বহুত টেষ্টি। মেথি শাকৰ ৰেচিপি মেথি পৰঠা বনাবলৈ মই এনেদৰে আটাখিনি লৈছোঁ। এতিয়া ইয়াত অকণমান নিমখ দি দিলোঁ। নিমখ দিয়াৰ পিছত ইয়াত মই ৰিফাইণ্ড তেল অলপমান দি দিছোঁ। তাৰপিছত সৰু সৰুকৈ মিহিকৈ মেথি শাক কাটি থৈছোঁ, সেই মেথি শাকখিনি দি দিছোঁ। মেথিখিনি দি মই এতিয়া আটাখিনি মাৰি ল'ম। মেথি পৰঠা বনাওঁতে মই ইয়াত মেথি শাক সৰু সৰুকৈ মিহিকৈ কাটি লৈছোঁ, আটা আৰু ৰিফাইণ্ড তেল দি আটাখিনি মাৰি লৈছোঁ। এতিয়া মই আটাখিনি বেলি পেলাই আপোনালোকক পৰঠা বনাই দেখুৱাওঁ, আহকচোন বনালে কেনেকুৱা হয় চাব, আৰু খাবলৈ কিন্তু বৰ সোৱাদ। এনেকৈ মই পৰঠাখিনি বেলি ল'লোঁ, চাওকচোন কিমান সুন্দৰ হৈছে। এতিয়া পৰঠাখিনি মই কেনেকৈ বনাওঁ আপোনালোকক দেখুৱাওঁ, আহকচোন। এতিয়া এনেকৈ তাৱাখন বহাই দিছোঁ, তাৱাখন গৰম হ'ল। এতিয়া মই পৰঠাখিনি পৰঠা এখন এখনকৈ দি দিম।